কি মরি যায় যেটো খুব পাবে এটা মরি গই না খুটটো কাকো মনা না বাবু ভূত হই লাগে খালে কনি খালা কিনান খালা সাইতা আজি জানো দুটা মানে সহায় কথা যে মরি গেছে হ্যাঁ সহায় কথা আছে বাকি আছে যাব পাৰে ৰাস্তা কণী খাইছে কণী আছে ন ফুলে পাত আছে ফচফচা আছে ন কং হেয়া মানে কেনেকৈ সোমাব যোৱা বাবা যোৱা হ'ব যাব যাব গোল গোল যোৱা বাবা যোৱা যোৱা কৃষ্ণ বাবা যোৱাই নাই এতিয়া চব ৰ মাইনা গোল গোল এইটো চকৰি ফেটি খাপ ফেটি খাপ এটাই আছে কিন্তু চকৰি ফেটি আৰু ৰজা ফেটি ৰজা ফেটিত আমাৰ খুব কম পোৱা যায় আমাৰ চকৰি ফেটিটো বেছি পোৱা যায় আৰু আপোনালোকক মই এটা গুড নিউজ দিব আহিছোঁ বিশেষ কৰি ভাল খবৰ যে আগতে আমি এণ্টিভেনাম মেডিকেলত পাওঁ মিছনত পাওঁ টাইমছত পাওঁ এতিয়া এণ্টিভেনাম তেজপুৰৰ প্ৰত্যেকখন হস্পিটেল আছে আপোনালোকৰ বিহাগুৰি এখন কি বুলি কয় পি এফ চি কি পি এছ চি তাতো পাব বিহাগুৰি পি এছ চিটো এণ্টিভেনাম আছে শিঙৰিত আছে তেজপুৰত যিমান আছে পি এছ চি চবতে পাব এতিয়া তেনেকৈ এতিয়া বিশ্বনাথ চাৰিআলিতো পাব বিশ্বনাথ চাৰিআলিতো সেইটো ব্যৱস্থা কৰা হৈছে আৰু সৰ্পদৰ্শনটো একচুৱেলি ভয় ভয় খাব নালাগে যদি ভয় খায় আপোনাৰ মৃত্যু হ'বই সাপে কামুৰিছে একো কৰিব নালাগে যিমান পাৰে হস্পিটেল সোনকালে যাওক চিকিৎসাত যাওক আৰু চিকিৎসাত বাহিৰে বেলেগ উপায় নাই যদি আপুনি এতিয়া জৰা ফুকা কৰিব যায় এই সাপটোৱে কাটিলে এতিয়া বেজে কি কৰে বেজে অবিষাক্ত সাপখিনি চিনি পায় যিখিনি সাপৰ বিষ নাই যেনে মুচুৰা গুমটো নাই যেনে ধুন্দুলি গুমটো নাই যেনে আপোনাৰ চিকা মাৰলিটো নাই ধৰা সাপটো বিষ নাই এইখিনি সাপ বেজে জানে বুজি পাইছেনে এইখিনি সাপ ময়ো ভালকৈ জানো মই যদি এতিয়া কোনোবাই এতিয়া তোমাক কেই হওক আপোনাক কেই হওক মুচুৰা গুম সাপে কামুৰিলে আপোনাৰ মোলৈ ফোন কৰিব মই কম আহক আকৌ লৈ আনক তেওঁ মুখলৈ তেওঁ মুখত লৈ আহিলে তেওঁক মই দেখাই পেলাই ৰুম এটাত ভৰাই অকণমান ট্ৰিটমেণ্ট কৰি দেখাই দিম আৰু হালি চালি কিবা কিবি খুৱাই দেখি ট্ৰিটমেণ্ট এটা দেখাম যেতিয়া তেওঁ ভাল হৈ গ'ল তেওঁ যে মৃত্যু নহয় মুচুৰা গুমে কামুৰিলে মৃত্যু নহয় সেইটো মই জানো তেওঁ কিন্তু নাজানে তেওঁ যিহেতু নাজানে তাৰ বাবে কি হ'ব তেওঁতো বাহিৰত যেতিয়া ভাল হৈ গ'ল ঐ মোক অমুকে সৌৰভ বগৰীয়ে ভাল কৰিলে এওঁ যেতিয়া বস্তুটো পাব্লিচিটি কৰি থাকিব গোটেই অসমত চাৰিওফালৰ পৰা মানুহ মোৰ ঘৰত ভিৰ কৰি মই খাপৰ বেজ হ'ব পাৰোঁ মোৰ কাৰণে দুদিনৰ কথা 24 ঘণ্টাত মই বেজ হ'ব পাৰোঁ মোৰ তাত সদায় খাপৰ কেছ আহি থাকে মই কওঁ মুচুৰা গুমে কামক ধুন্দুলি গুমে কামক কখলা খাপে কামক চিকামৰলে কামৰে কামক ধৰা খাপে কামক যি খাপে কামোৰক একো বিপদ নাই বিষাক্ত সাপ নহয় খালি সাপখিনি চিনিব লাগে আমাৰ অসমত 5টা বিষাক্ত সাপ আছে খালি 5টা তাৰ এটা হ'ল এইটো এই সাপটোৱে আপোনাক নাভাবিব আপোনাক যদি কামুৰিও দিয়ে যিডোখৰ ঘাঁহ হ'ব সেই ঘাঁহটো শুকাওঁতে এবছৰমান লাগে মিনিমাম একবছৰ লাগে দেখিছোঁ গেলি যায় সেই শুকাওঁতে এক বছৰ লাগে
আৰু আমি এটা কথা চাইছো সাক আপোনাক খাবদাল মারিও দিব পাৰিলেতে কিন্তু আপোনাক নামানে আজিকালি ধৰ্মৰ কথা আছে এটা ধৰ্মৰ কথা আইল আৰু এটা সায়েন্সৰ কথা ই বেয়া বস্তু বিলাক খায় হয় হয় ই বেয়া বস্তু বিলাক খায় কাৰণে ইয়াক আমাক লাগে মই কিন্তু ধৰ্মৰ কথা নাই যদি মই ধৰ্মৰ কথা কোৱা নাই কিন্তু মই যে শিৱ ডিঙিত আছে এইবিলাক মই অহা নাই মই খালি সায়েন্সৰ কথা লৈছো ই থাকিলে বেয়া বস্তু বিলাক নাহে সৌলা ভেকুলি নাহে নিগনি নাহে চিকা নাহে এন্দুৰ নাহে এইবিলাক নাহে এতিয়া এই খাপটোৱে যদি আপোনাক কামুৰিব আপুনি চিভিল বা হস্পিটেল যাবই লাগিব আপুনি যিমান পাৰে সোনকালে যোৱাটো দৰকাৰ আৰু ইয়াৰ পাছতে আছে আপোনাৰ কোলা শংখ ব্লেক কেট বুলি কয় চাইলেণ্ট কিলাৰ আমি হ'ল চাইলেণ্ট কিলাৰ নীৰৱ ঘাতক সেই সাপটো কি কৰে ৰাতি আপোনাৰ শুই থাকোঁতে আপোনাৰ গা ৰুম ল'বলৈ আহে আপোনাৰ গা ৰুম লৈ পেলাই আপোনাৰ কাষতে শুই থাকিব বুজি পাইছে আপুনি লাহেকৈ বাগৰি দিব আপোনাক কামুৰিব কিন্তু নিবিষায়ো নুফুলেও একোৱে নহয় আপুনি গমেই নাপায় পোকে কামোৰিছে লাগিব আৰু যিকেইটা দাঁত তাৰ বিৰাট সূক্ষ্ম সৰু দাগ দাগ স্পট নাথাকে দাগ নাথাকে আপুনি লগালে কি আপুনি শুই আছে ৰাতিপুৱা আপুনি বিছটাতে ডেট ৰাতিপুৱা গাঁও মানে কয় এনেই প্ৰেচাৰ হ'ল নেকি ৰাতি বা হাৰ্ট এটেক হ'ল নেকি আমাৰ চবতকৈ বেছি মানুহ মৰা খাপডালে হ'ল সেইডাল সেইকাৰণে তাৰ নাম হ'ল নীৰৱ ঘাটক চাইলেণ্ট কিলাৰ কোলা শংখ ইংলিছ কয় ব্লেক ক্ৰেট নেক্সট আহি গ'ল আপোনাৰ আমাৰ গোৱালা সাপটো বিখ্যাত সাপ গোৱালা সাপটো বহুত বিখ্যাত সাপৰ হজম শক্তি নাই এক নম্বৰ আৰু সাপে জিভাখন ফাটা এতিয়া মেকুৰী পোৱালি ছাগলী পোৱালি গৰুৰ পোৱালি শিয়ালৰ পোৱালি চবে জিভাৰ পৰা চেপেটাই গাখীৰ চুপিব পাৰে সি ফাটা জিভাটি কেনেকৈ চুপিব সেইকাৰণে তাৰ জিভাখন ফাটা সি খাব নোৱাৰে আৰু হজম শক্তি নাই সেইকাৰণে আৰু গোৱালা সাপটো এনেকুৱা সাপ মানুহ মৰা ৰেকৰ্ড খুব কম আছে মানুহ মৰা ৰেকৰ্ড কম কিন্তু বিখ্যাত